ছাৰ আৰু এটা কথা, যোৱা যিটো 15 দিনৰ আগত পানী আহিছিলে, 21 তাৰিখ নে 19 তাৰিখে এনেকুৱাতে পানী আহিছিল। আমি 22 তাৰিখ মানে ইয়াত শিবিৰলৈ আহিছোঁ। কাৰণ টিপাল চিপাল তেতিয়া আমি একো পোৱা নাছিলোঁ বা খাদ্যও পোৱা নাছিলোঁ। তাৰ দুদিনমানৰ পিছত আমাক দিছে, গাঁওবুঢ়াই হওক বা মণ্ডলে আমাক দিছে গৈ খা খবৰ লৈ। আমি কিন্তু কাউন্সিলৰ অফিচত গৈ আমি এতিয়া শংকৰ মাধৱ ছেকেণ্ডেৰী স্কুলৰ ৰিলিফ কেম্পত আছোঁ। আপোনালোকে দেখিছে ইয়াত তেতেলীয়াটোপ মৰা কলং এই অঞ্চলৰ বাসিন্দাসকল ইয়াত আছে। আমি তেখেতসকলৰ খা খবৰ ল'লোঁ। পৰ্যাপ্ত পৰিমাণে তেখেতসকলে ৰিলিফৰ বস্তু পাইছে, চিকিৎসা সাহায্য পাইছে, শিশুৰ কাৰণে খোৱা সামগ্ৰী পাইছে। আৰু ইয়াত এটা খুব ভাল কাম কৰিছে, সেইটো হৈছে আমাৰ ছ'চিয়েল ৱেলফেয়াৰৰ যিসকল অংগনবাদীৰ ছুপাৰভাইজাৰ বা অংগনবাদী কৰ্মী, তেখেতসকলে গোটেই দিনটো ইয়াত শিশুসকলৰ লগত থাকি চিত্ৰাংকন অন্যান্য যিখিনি তেওঁলোকৰ ব্যস্ত কৰি ৰাখিছে, অলপ পঢ়া শুনাৰ জ্ঞান দিছে, তেওঁলোকক সুকীয়াকৈ খোৱা বোৱাৰ অকণমান কোন ঠাইলৈ যাব লাগে। এতিয়া কাউন্সিলেতো ৰিলিফ নিদিয়ে, তেখেতে যিখিনি ক'লে আমি খোৱা বস্তু বা অন্যান্য বস্তু পাম বুলি, সেইখিনি তেখেতে উপায়ুক্ত কাৰ্যালয়লৈ অহা হ'লে নিশ্চয় সেইখিনি সমাধান হ'লহেঁতেন। এতিয়া তেখেতক আমি বুজাই দিবলৈ চেষ্টা কৰিছোঁ যে কাউন্সিলৰ হয়তো তেওঁলোকে কিবা সেই জেগাৰ উন্নয়নৰ কাম কৰিব, কিন্তু বানপানীৰ লগত সংক্ৰান্তীয় যিখিনি কথা, সেইখিনি কথা উপায়ুক্ত কাৰ্যালয়ৰ পৰা হ'ব। গতিকে উপায়ুক্ত কাৰ্যালয়ে এইখিনি উপায়ুক্ত আজি উপস্থিত আছে, তেওঁলোকৰ লগত উপায়ুক্তই নিজে যোগাযোগ কৰি সেইখিনি সমস্যা সমাধান কৰি দিব।